যুদ্ধ বিধ্বস্ত ইউক্রেইনলৈ কেনেকৈ ঘূৰি যাব ছাত্ৰ ছাত্ৰী? এক অনিশ্চিত ভৱিষ্যতৰ দিশে দেশৰ 18,000 চিকিৎসা বিজ্ঞানৰ ছাত্ৰ ছাত্ৰী। ইউক্রেইন ফেৰত 18,000 ভাৰতীয় ছাত্ৰ ছাত্ৰীৰ সন্মুখত এতিয়া এক অনিশ্চিত ভৱিষ্যত। যুদ্ধ বিধ্বস্ত দেশখনলৈ কেনেকৈ ঘূৰি যাব ছাত্ৰ ছাত্ৰী? আধৰুৱা মেডিকেল পাঠ্যক্ৰম সম্পূৰ্ণ কৰিব পাৰিবনে? ইতিমধ্যে চলিত লোকসভাৰ অধিৱেশনত কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ দপ্তৰৰ ৰাজ্যিক মন্ত্ৰী ভাৰতী প্ৰধান পাৱাৰে প্ৰকাশ কৰিছে দেশলৈ ঘূৰি অহা মেডিকেল পাঠ্যক্ৰমৰ ছাত্ৰ ছাত্ৰীয়ে ভাৰতৰ মেডিকেল কলেজত আধৰুৱা পাঠ্যক্ৰম সমাপ্ত কৰিব নোৱাৰিব। ইয়াৰ পিছতেই এক অনিশ্চিত ভৱিষ্যতৰ শংকাত ভুগিছে ভাৰতৰ 18,000 চিকিৎসা বিজ্ঞানৰ ছাত্ৰ ছাত্ৰীয়ে। উল্লেখ্য যে অসমৰ প্ৰায় 250 ছাত্ৰ ছাত্ৰীয়ে ইউক্ৰেইনত মেডিকেল শিক্ষাৰ পাঠ্যক্ৰম গ্ৰহণ কৰি আছিল। এতিয়া এক অনিশ্চিত ভৱিষ্যতৰ শংকাত ভুগিছে এইসকল ছাত্ৰ ছাত্ৰীয়ে। আজি প্ৰায় 4 মাহ হ'ল, আজিলৈ গভৰ্ণমেণ্টে আমাক একো মানে হেয়া দিয়া নাই এতিয়ালৈ। এতিয়া আমি মানে ষ্টুডেণ্টছ, গোটেইখিনি ষ্টুডেণ্ট পেটাৰ্ণিটি কনফিউজ, আমি কি কৰিম? আমি এতিয়া ফি দিওঁ নে আমি অনলাইন ক্লাছ কৰোঁ? আৰু যিহেতু অনলাইন ক্লাছ ইমান হেয়া হোৱা নাই আমাৰ কাৰণে, আমি মানে বেচিকেলি কনফিউজড। আমাক যদি এটা দিয়ে কিবা এটা এডভাইজৰি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই, যেনেকৈ নেশ্যনেল মেডিকেল কমিশ্যনে যদি দিয়ে, আমি অলপমান হেয়া মানে লাইক ইউ ন' হেয়া পাওঁ। চিন্তাত পৰিছে ছাত্ৰ ছাত্ৰীৰ অভিভাৱকসকল। যুদ্ধ বিধ্বস্ত ইউক্রেইনলৈ কিদৰে ঘূৰাই পঠাব নিজৰ সন্তানক? ইউক্রেইনৰ পৰা ইতিমধ্যে ল'ৰা ছোৱালীবিলাকক এডমিশ্যন কৰিবৰ কাৰণে নিৰ্দেশনা আহিছে, অনলাইন বা অফলাইন ক্লাছৰ কাৰণে। আমি এতিয়া বিৰোধিত পৰিছোঁ যে আমি ইউক্রেইনক কেনেকৈ পঠাম ল'ৰা ছোৱালী এই সমস্যাত। এতিয়া আমাৰ নিজা ডিচিশ্যনত ইউক্রেইনক এই যুদ্ধ চলি থকা অৱস্থাত পঠাবৰ কাৰণে আমি মানে কোনোপধ্যেই হেৰি পোৱা নাই। উল্লেখ্য যে আগষ্ট মাহত ইউক্রেইনৰ নতুন শিক্ষাবর্ষ আৰম্ভ হ'ব। কি কৰিব এইসকল ছাত্ৰ ছাত্ৰীয়ে? ৰাজ্য চৰকাৰলৈ আহ্বান, কিবা এটা ব্যৱস্থা কৰি দিয়ক ৰাজ্য চৰকাৰে। ষ্টুডেণ্টখিনিৰ ভৱিষ্যতটো চিন্তা কৰি চৰকাৰে ইণ্ডিয়াতে হওক বা বাহিৰতে হওক, তেওঁলোকৰ ভৱিষ্যতৰ কথা চিন্তা কৰি কিবা এটা একমডেশ্যন কৰি দিয়ক। মেইনলি ইণ্ডিয়াত হ'লেতো খুবেই ভাল হয়, কিয়নো ইউক্রেইনলৈ এতিয়া ষ্টুডেণ্টখিনি ঘূৰি যাব নোৱাৰে। আৰু যদি ইণ্ডিয়াত দিব নোৱাৰে, তেতিয়াহ'লে ল'ৰা ছোৱালীখিনি ভৱিষ্যতে পঢ়াৰ কাৰণে কিবা এটা ব্যৱস্থা কৰি দিয়ক, কোনোবা এখন বাহিৰৰ ৰাষ্ট্ৰত হ'লেও তেওঁলোকে যাতে পঢ়িব পাৰে। উল্লেখযোগ্য যে ইউক্রেইনৰ পৰা উভতি অহা শিক্ষাৰ্থীসকলক ভাৰতত নামভৰ্তিৰ সুযোগ দিয়াৰ দাবীত যোৱা 23 জুলাইৰ পৰা 27 জুলাইলৈকে অনশন আৰম্ভ কৰিছে শিক্ষাৰ্থীসকলে। অনশনৰ মাজতে মেডিকেল ছাত্ৰ ছাত্ৰীয়ে আধৰুৱা মেডিকেল শিক্ষা ভাৰতত সম্পূৰ্ণ কৰিব নোৱাৰিব বুলি লোকসভাত বিবৃতি দিয়াৰ পিছতে অনিশ্চিত হৈ পৰিছে এইসকল ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত। বশিষ্ঠৰ পৰা দীপক ভূঞাৰ সহযোগত ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।